নমস্কাৰ শেহতীয়া এক প্ৰতিবেদন অনুসৰি টবাকো এপিডেমিক বিশ্বৰ আটাইতকৈ ডাঙৰ পাব্লিক হেল্থ থ্ৰেট আৰু ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন অৰ্থাৎ বিশ্ব স্বাস্থ্য সংস্থাৰ এক সমীক্ষা অনুসৰি বিশ্বত 130 কোটি এক্টিভ স্মোকাৰ্ছ আছে। ধূমপান আপোনাৰ স্বাস্থ্যৰ বাবে হানিকাৰক এয়া পুৰণা কথা। একেটাই ফেক্ট চিগাৰেটৰ পেকেটৰ ওপৰত লিখা থাকে। বিভিন্ন চৰকাৰী নিৰ্দেশনা মাজে মাজে ওলায়। যিখন দেশত প্ৰতিখন চিনেমাৰ পূৰ্বে মুকেশে নিজৰ দুখৰ কাহিনী কয়, তাত চিগাৰেট এডিকশ্যনৰ মাজত কিদৰে স্মকিং এৰিব পাৰে সেয়া এক প্ৰত্যাহ্বান। বৈজ্ঞানিক দৃষ্টিকোণৰ পৰা আপুনি আজি কথাখিনি ভাবক, আপুনি পাব শুদ্ধ জ্ঞান। চিগাৰেট নাখালে মানুহে কেনেকৈ ৰিয়েক্ট কৰে আপুনি প্ৰথমৰ পৰাই প্ৰিপেয়াৰ থাকিব। আৰু ভিডিঅ'ৰ শেষত আপোনাক এনে এটা টিপছ দিম, চিগাৰেট এৰাই নহয়, আপোনাৰ জীৱনৰ প্ৰতি ধাৰণাও সম্পূৰ্ণৰূপে সলনি হ'ব আৰু এক সুন্দৰ জীৱন আপুনি আৰম্ভ কৰিব বিচাৰিব। সাউথ আফ্ৰিকাৰ মনোৰোগ বিশেষজ্ঞ মাইকেল ৰাছেলৰ মতে স্মকিঙৰ যিটো মেইন পদাৰ্থ সেইটো হ'লগৈ নিকটিন। আৰু এই নিকটিনে যেতিয়া কোনোবা এজন মানুহে নিকটিন সেৱন কৰে বা নিকটিন নিজৰ দেহত প্ৰৱেশ কৰে, সেইকণ সময়ত মানুহজন ৰিলেক্স হৈ যায়। কিন্তু নিকটিন ইমান অপকাৰী নহয়। নিকটিন ব্যৱহাৰৰ মাধ্যমে বেছি বিপদজনক। কফিত পোৱা কেফেইনে যিদৰে মানসিক এলাৰ্টনেছ বৃদ্ধি কৰে, সেয়াও এডিক্টিভ হ'ব পাৰে। কিন্তু কফি আমি সদায়ে খাওঁ। পাৰ্থক্য এটাই, কফি আমি উতলাই খাওঁ আৰু চিগাৰেট যিসকলে সেৱন কৰে চিগাৰেট জ্বলাই খায়। চিগাৰেট জ্বলোৱাৰ লগে লগে নিকটিন ৰিলিজ হয়। এই ভয়ংকৰ প্ৰক্ৰিয়াটোত 5000তকৈ অধিক টক্সিন, অপকাৰী গেছ, কাৰ্বন মনক্সাইড, হাইড্ৰজেন চাইনাইড আৰু তাৰ অৰ্থাৎ ৰাস্তাত নিৰ্মাণ কৰোঁতে আপোনালোকে যি আলকাটৰা দেখে, তেনে আলকাটৰা জাতীয় পদাৰ্থ শৰীৰত প্ৰডিউচ হয়, যাৰ ফলত আপোনাৰ শৰীৰটো প্ৰভাৱিত কৰে। কিন্তু আপুনি এটা কথা জানি আচৰিত হ'ব বা আপুনি এটা কথা জানি ভাল লাগিব যে চিগাৰেট এৰাৰ 20 মিনিটৰ পিছতেই আপুনি যেতিয়া চিগাৰেট কুইট কৰিব, অৰ্থাৎ চিগাৰেট খাবলৈ এৰিব, 20 মিনিটৰ ভিতৰতেই আপোনাৰ শৰীৰত প্ৰভাৱ পৰিব। এই 20 মিনিটত আপোনাৰ শৰীৰৰ ব্লাড প্ৰেছাৰ আৰু হাৰ্টবিট একেবাৰে নৰ্মেল হৈ পৰিব। ইয়াৰ কাৰণ হ'ল চিগাৰেটৰ মূল পদাৰ্থ নিকটিনে আপোনাৰ শৰীৰত এপিনেফ্ৰিন আৰু নৰ এপিনেফ্ৰিন নামৰ দুটা পদাৰ্থ ৰিলিজ কৰে, যি আপোনাৰ হাৰ্টবিট বৃদ্ধি কৰে। যেতিয়া শৰীৰত নিকটিনৰ ক্ৰেভিংছ আহে, অৰ্থাৎ আপোনাৰ খুব চিগাৰেট খাবলৈ মন যায়, যাক আমি উইড্ৰুৱেল চিমটমছ বুলি কওঁ, বহুতে কয় যে উইড্ৰুৱেল চিমটমছ, তেতিয়াই দেখিব আপোনাৰ মানসিক অৱসাদ হৈছে, আপোনাৰ শৰীৰটো ভাগৰ লাগিছে, আপোনাৰ কাম কৰিবলৈ মন যোৱা নাই, আপোনাৰ ডিপ্ৰেশ্যন হৈছে, আপোনাৰ মুড চুইং হৈছে। চিগাৰেট এৰাৰ পিছত এনেধৰণৰ কথা তেনেই সাধাৰণ। কাৰণ নিকটিনে আপোনাৰ ব্ৰেইনত ডপিমিন ৰিলিজ কৰিছিল, ফলত আপোনাৰ ভাল লাগিছিল। কিন্তু লাহে লাহে ই উৎপন্ন হোৱা বন্ধ হ'ল আৰু এনে এক উইড্ৰুৱেল চিমটমৰ বাবে আপুনি সাজু থাকিব লাগিব। সেয়ে এই বিষয়ে চিন্তা কৰাৰ পৰা যে উইড্ৰুৱেল চিমটম হৈছে মই কি কৰিম, সেইটো চিন্তা কৰাৰ পৰা তাক সহ্য কৰিবলৈ আপুনি সাজু হওক। চিগাৰেট এৰাৰ 8 ঘণ্টাৰ পিছত ব্লাড ষ্ট্ৰীমৰ পৰা কাৰ্বন মনক্সাইড গেছ নাইকিয়া হ'ব, তেজৰ অক্সিজেন সম্পূৰ্ণৰূপে নৰ্মেল হ'ব। ইয়াৰ দ্বাৰা অক্সিজেনৰ বহন ক্ষমতা বাঢ়ি যায়। কাৰ্বন মনক্সাইড গেছৰ বাবে ৰেড ব্লাড চেল যিবোৰ আছিল সেইবোৰ ডাঠ হৈছিল। ৰেড ব্লাড চেল ডাঠ হোৱাৰ লগে লগে আমাৰ শৰীৰৰ যি তেজ, সেই তেজো লাহে লাহে ডাঠ হৈ পৰে। ফলত ব্লাড প্ৰেছাৰ, ব্লাড ক্লটিং এনেধৰণৰ বেমাৰ হ'ব পাৰে, যাৰ ফলত ষ্ট্ৰোক পৰ্যন্ত হ'ব পাৰে। কিন্তু আমি যিহেতু জীৱিত প্ৰাণী, তেনে ক্ষেত্ৰত 24 ঘণ্টাৰ পিছত শৰীৰে এই যিখিনি অদৰকাৰী পদাৰ্থ সেইখিনি উলিয়াবলৈ চেষ্টা কৰে। আপুনি লক্ষ্য কৰিব যে আপুনি কেতিয়াবা যথেষ্ট পৰিমাণে কাহে চিগাৰেট এৰাৰ পাছত, সেয়া হ'লগৈ হাওঁফাওঁত থকা আপোনাৰ যিখিনি টক্সিন, সেই টক্সিনখিনি উলিয়াবৰ কাৰণে শৰীৰে চেষ্টা কৰে। চিগাৰেট এৰাৰ 48 ঘণ্টাৰ পাছত আপোনাৰ নাৰ্ভবোৰ সম্পূৰ্ণৰূপে নৰ্মেল হয়। আপোনাৰ জিভাই নতুন টেষ্ট পায়, অৰ্থাৎ আপুনি যদি কিবা এটা খাদ্য খায়, পূৰ্বতে যিমান টেষ্ট পাইছিল তাতকৈ এতিয়া আপুনি বেছি টেষ্ট পাব। ডপিমিন লেভেল কমি যোৱাৰ বাবে উইড্ৰুৱেল চিমটমছ এতিয়া পিক পইণ্ট পায়। আৰু এই পিক পইণ্ট পোৱাৰ লগে লগে আপোনাৰ মূৰ ঘূৰোৱা, মূৰৰ বিষ, ভাগৰ, মানসিক অৱসাদ এইবোৰ বেছি হয়, অৰ্থাৎ কিন্তু সেইটো তেনেই নৰ্মেল। সেই মুহূৰ্তত শৰীৰটোৱে বিচাৰিব এটা চিগাৰেট লাগে, নিকটিন লাগে। আৰু সেই মুহূৰ্তত যদি আপুনি সেই এসপ্তাহ বা 10 দিন সময় যদি আপুনি সহ্য কৰিব পাৰে, তেন্তে আপুনি জীৱন যুদ্ধত জয়ী হ'ল।
তাৰপাছত আপোনাৰ এটা সুন্দৰ ভৱিষ্যত আৰম্ভ হ'ব। চিগাৰেট এৰাৰ 72 ঘণ্টাৰ পৰা এমাহৰ ভিতৰত আপোনাৰ শৰীৰটো সম্পূৰ্ণৰূপে ডিটক্সিফাই হৈ পৰিব, যাৰ ফলত আপোনাৰ টাইপ 2 ডায়েবেটিছ বা লাংছ কেঞ্চাৰ এনে হোৱাৰ সম্ভাৱনা তেনেই কমি যায়। অৰ্থাৎ চিগাৰেট এৰাৰ 20 মিনিটৰ পৰা এমাহৰ ভিতৰত যথেষ্ট পৰিমাণে আপুনি দেখিব শৰীৰটোৱে এক নতুন জীৱন পাব। এতিয়া আপোনালোকক মই জনাব বিচাৰিম যে এটা গুপুত মন্ত্ৰ, যি মন্ত্ৰৰ জৰিয়তে আপুনি চিগাৰেট বা যিখিনি নিচাযুক্ত পদাৰ্থ সেইবোৰৰ বিৰুদ্ধে যুঁজিবলৈ আপুনি শক্তি পায়। বহু যিখিনি এক্টিভ স্মকাৰ্ছ আছে, যিখিনি হ'লগৈ চেইন স্মকাৰ বুলি কওঁ, তেওঁলোকে যেতিয়া চিগাৰেট এৰে তেওঁলোকে ভাবে যে মইতো চিগাৰেট খাইছিলোঁ, চিগাৰেট কেনেকৈ এৰিম, মইতো এটা চেইন স্মকাৰ। নিজকে যেতিয়া এজন স্মকাৰ বুলি ভাবি লোৱাৰ লগে লগে আপুনি যেতিয়া চিগাৰেট এৰিব, তেতিয়া আপুনি সেই নিজৰ যিটো লেভেল স্মকিঙৰ বা স্মকাৰৰ আপুনি যিটো পাৰ্চনিফাই কৰি লৈছে তাৰ এগেইনষ্টে যাব। এগেইনষ্টে যোৱাৰ লগে লগে আপোনাৰ শৰীৰটোৱে তাৰ বিৰুদ্ধে বিদ্ৰোহ কৰিব, যাৰ ফলত আপুনি সেইটো কৰিব নোৱাৰিব। সেই সময়ত আপুনি চিন্তা কৰিব লাগিব যে মই এজন ফিটনেছ ফ্ৰীক, মাজতে যিখিনি কৰিছিলোঁ মই সেইখিনি এনেই কৰিছিলোঁ, প্ৰকৃততে সেইখিনি সময় নষ্ট হ'ল। মোৰ জীৱনৰ মূল লক্ষ্য হ'ল মোৰ শৰীৰটোক মন্দিৰ হিচাপে ভবা, মোৰ শৰীৰটো ভালকৈ ৰখা, মই সুস্বাস্থ্যৰ অধিকাৰী হোৱা। যদি মই সুস্বাস্থ্যৰ অধিকাৰী হওঁ তেতিয়া দেখোন মই সকলো কাম কৰিব পাৰিম, মই দেখোন সকলোৰে সহায় কৰিব পাৰিম। কিন্তু নিজৰ শৰীৰটোৱে যদি খুলি মোৰ শৰীৰটো বেয়া, মোৰ শৰীৰটো বা মোৰ স্বাস্থ্য যদি ইতিমধ্যে ধ্বংস হৈছে, মই আন 10জনৰ কাৰণে কি কাম কৰিম? প্ৰথমতে আপুনি ভাবি ল'ব লাগিব পইণ্ট 1 সেইটো। দ্বিতীয়তে আপুনি আপোনাৰ এখন ৰুটিন বনাব লাগিব যে কি কৰিব কি নকৰিব। কাৰণ আপুনি যদি অফিচত কাম কৰে, ধৰি ল'লে আপুনি অফিচত কাম কৰে, দুপৰীয়া 1 বজাত আপোনাৰ লাঞ্চ ব্ৰেক, লাঞ্চৰ পাছত আপোনাৰ চিগাৰেট খোৱাৰ এটা অভ্যাস আছিল। যেতিয়া আপুনি চিগাৰেট খোৱাটো এৰি দিব, 1 বজাত শৰীৰটোৱে ক'ব যে চিগাৰেট খাব লাগে, চিগাৰেট খাব লাগে। সেই সময়ছোৱাত আপুনি কিবা এটা কৰিব লাগিব যে সেই উইথড্ৰুৱেল চিমটমটো যেতিয়া আহিব, তাক অভাৰকাম কৰিবলৈ আপুনি কি কৰিব? আপুনি সেইকণ সময়ত বন্ধুৰ লগত যোগ কৰিব পাৰে, সেইকণ সময়ত আপুনি পুছ আপ কৰিব পাৰে, সেইকণ সময়ত ভালকৈ আপুনি উশাহ ল'ব পাৰে, সেইকণ সময়ত আপুনি পানী খাব পাৰে। এনেকুৱা কিছুমান কাম কৰিব লাগিব যিটোৱে সেই কামৰ পৰা আপোনাক আঁতৰাই ৰাখিব। আৰু যেতিয়া শৰীৰটোৱে গম পাব যে ই দেখোন নিকটিন লোৱা নাই, এই শৰীৰটোৱে নিকটিন লোৱা নাই, ই দেখোন ভাল কাম কৰিছে, আপুনি দেখিব আপুনি এক নতুন জীৱন পাব। এই যিটো নিকটিনৰ কাৰণে আপোনাৰ ক্ৰেভিংছ যিটো হ'ব, সেইটো এসপ্তাহো হ'ব পাৰে, এবছৰৰ পিছত আহিব পাৰে, কিন্তু আপুনি কেতিয়াও হাৰি যাব নালাগিব। যেতিয়াই আপুনি এই যুঁজত জয়ী হ'ব, তেতিয়াই আপুনি দেখিব জীৱনটো সুন্দৰ, সকলোবোৰ সুন্দৰ, আৰু এই সুন্দৰতাৰ মাত্ৰেই আপুনি আগবাঢ়ি যাব। জ্ঞান আৰু জ্ঞানৰ ভিডিঅ'সমূহ চাই যদি আপুনি উপকৃত হৈছে, তেন্তে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পৰৱৰ্তী খণ্ডত আমি পুনৰ স্বাস্থ্য সম্পৰ্কীয়, সমাজ সম্পৰ্কীয় বা বিজ্ঞান সম্পৰ্কীয় নতুন তথ্য আনিবলৈ চেষ্টা কৰিম।